অসমৰ ৰাজনীতিৰ হেউতিয়া সভাটোকৈ চাঞ্চল্যকৰ খবৰ। আৰ এছ এছ নেতাৰ চৰণত সেৱা জনোৱাৰ পিছত এইবাৰ বিজেপিৰ কেন্দ্ৰীয় নেতৃত্বলৈ হাগ্ৰামাই দিলে পত্ৰ। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী, কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ, বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডালৈ হাগ্ৰামা মহিলাৰীৰ পত্ৰ। চাৰিটা প্ৰস্তাৱেৰে মোদী, শ্বাহ, নাড্ডালৈ পত্ৰ হাগ্ৰামাৰ। বি পি এফক এন ডি এত অন্তৰ্ভুক্তিৰে আহ্বান। আগন্তুক নিৰ্বাচনত বিজেপিক সকলো প্ৰকাৰৰ সহায় কৰাৰ প্ৰতিশ্ৰুতি দিয়াৰ লগতে বিজেপিৰ বিৰুদ্ধে প্ৰাৰ্থী প্ৰক্ষেপ নকৰাৰো আশ্বাস দিলে হাগ্ৰামাই। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ হাত শক্তিশালী কৰাৰো প্ৰতিশ্ৰুতি দিলে হাগ্ৰামা মহিলাৰীয়ে। অসম মন্ত্ৰীসভাত বি পি এফৰ এজন বিধায়কক কেবিনেট মন্ত্ৰীৰ মৰ্যাদা প্ৰদানৰ অনুৰোধ হাগ্ৰামা মহিলাৰীৰ। বিজেপিলৈ পত্ৰ হাগ্ৰামাৰ আৰু চাৰিটা প্ৰস্তাৱ ইতিমধ্যে আগবঢ়াইছে হাগ্ৰামা মহিলাৰীয়ে। আৰু ইতিমধ্যে আমি জনাইছোঁ যে প্ৰধানমন্ত্ৰী, কেন্দ্ৰীয় গৃহমন্ত্ৰী আৰু সমান্তৰালভাৱে বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি তিনিগৰাকীলৈ ইতিমধ্যে পত্ৰ প্ৰেৰণ কৰা হৈছে আৰু সেই পত্ৰসমূহত তেওঁ বিজেপিক সৰ্বতোপ্ৰকাৰে সহায় কৰাৰ আশ্বাস প্ৰদান কৰিছে। আৰু ইতিমধ্যে আমি দেখুৱাইছোঁ যে চাৰিটা প্ৰস্তাৱেৰে মোদী, শ্বাহ আৰু নাড্ডালৈ পত্ৰ প্ৰেৰণ কৰিছে হাগ্ৰামা মহিলাৰীয়ে। বি পি এফক এন ডি এত অন্তৰ্ভুক্তিৰ বাবে তেওঁ আহ্বান জনায়। আগন্তুক নিৰ্বাচনত বিজেপিক সকলো প্ৰকাৰৰ সহায় কৰাৰো প্ৰতিশ্ৰুতি দিয়াৰ লগতে বিজেপিৰ বিৰুদ্ধে প্ৰাৰ্থী প্ৰক্ষেপ নকৰাৰো তেওঁ আশ্বাস প্ৰদান কৰিছে। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ হাত শক্তিশালী কৰাৰো প্ৰতিশ্ৰুতি দিলে হাগ্ৰামা মহিলাৰীয়ে। আৰু লগতে অসম মন্ত্ৰীসভাত বি পি এফৰ এজন বিধায়কক কেবিনেট মন্ত্ৰীৰ মৰ্যাদা প্ৰদানৰো অনুৰোধ জনায় হাগ্ৰামা মহিলাৰীয়ে। হাগ্ৰামাৰ বিজেপি প্ৰীতি, হাগ্ৰামাৰ সপোনত চেঁচা পানী ঢালিলে মুখ্যমন্ত্ৰীয়ে। ওচৰেই বিজেপিৰে মিত্ৰতা নাকচ কৰিলে মুখ্যমন্ত্ৰীয়ে। দিল্লী স্পষ্ট কৰিলে মুখ্যমন্ত্ৰী শৰ্মাই, বি পি এফৰ লগত আমাৰ সম্পৰ্ক ভাল, কিন্তু বিধায়িনী দলতহে বি পি এফ আমাৰ মিত্ৰ। বি পি এফৰ সৈতে আমাৰ ৰাজনৈতিক মিত্ৰতা নাই। হাগ্ৰামাই কেন্দ্ৰীয় নেতৃত্বক জনালেও মোৰ ক'বলগীয়া নাই। ইউ পি পি এল আমাৰ মিত্ৰ, বি পি এফ বিধায়িনী দলৰহে মিত্ৰ। খুব সোনকালে এই পৰিস্থিতিৰ সলনি হোৱাৰ আশা নাই। দিল্লীত 15 দিন ধৰি বাহৰ পাতি আছিল হাগ্ৰামা। আৰ এছ এছ শীৰ্ষ নেতা ইন্দ্ৰেশ কুমাৰকো সাক্ষাৎ কৰিছে হাগ্ৰামাই। ইন্দ্ৰেশৰ ভৰি চুই সেৱা জনাইছিল হাগ্ৰামাই। বি এল সন্তোষ, পৱন কুমাৰকো কৰিছিল সাক্ষাৎ। প্ৰধানমন্ত্ৰী মোদী, জে পি নাড্ডালৈ পত্ৰ লিখিছিল হাগ্ৰামাই, কিন্তু তেওঁৰ এই সকলো আশাত চেঁচা পানী ঢালিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। আৰু বি পি এফৰ সৈতে এতিয়া কোনো ধৰণৰ মিত্ৰতাৰ সম্ভাৱনা নাই বুলি স্পষ্ট কৰি দিয়ে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। হাগ্ৰামা মহিলাৰীয়ে তাৰমানে বিজেপিত যোগদান কৰিব আৰু পদ পৰিৱৰ্তন। মই এইটোৱে জানো যে ইউ পি পি এল আমাৰ মিত্ৰ দল আৰু বি পি এফৰ লগতো আমাৰ সম্পৰ্কটো ভাল, যিহেতু তেওঁলোক কংগ্ৰেছ বিৰোধী বা কংগ্ৰেছ নেতৃত্বাধীন গঠবন্ধনত বৰ্তমান তেওঁলোক নাই, কিন্তু তেওঁলোক বিধায়িনী দলতহে আমাৰ মিত্ৰ। ৰাজনৈতিক মিত্ৰতা এতিয়াও বি পি এফৰ লগত হোৱা নাই। বি পি এফৰ মুৰব্বী হাগ্ৰামা মহিলাৰী ডাঙৰীয়াই যদি কেন্দ্ৰীয় নেতৃত্বক সাক্ষাৎ কৰে, এই সম্পৰ্কে জনায়, সেইটো মোৰ ক'বলগীয়া একো নাই। কিন্তু মই যিমান দূৰ মোৰ জ্ঞানে ঢুকি পায় যে ইউ পি পি এল আমাৰ ৰাজনৈতিক মিত্ৰ আৰু বি পি এফ আমাৰ বিধায়িনী দলত মিত্ৰ, ইমানখিনিয়ে আজিৰ দিনটোৰ পজিশ্যন সেইটো। আৰু এই পজিশ্যনটোৰ খুব সোনকালে সলনি হোৱাৰ সম্ভাৱনা হাগ্ৰামাৰ নাগপুৰীয়া শৰণাপন্ন হৈছে হাগ্ৰামা মহিলাৰী। ৰাজ্যৰ ৰাজনীতি তুমুল চৰ্চা চলি থকাৰ সময়ছোৱাতে বি টি চিৰ মুখ্য কাৰ্যবাহী সদস্য প্ৰমোদ বৰুৱাই এই সন্দৰ্ভত প্ৰকাশ কৰিছে নিজৰ প্ৰতিক্ৰিয়া। হাগ্ৰামা মহিলাৰী তাৰমানে বিজেপিত যোগদান কৰিব আৰু পদ পৰিৱৰ্তন। মই এইটোৱে জানো যে ইউ পি পি এল আমাৰ মিত্ৰ দল আৰু বি পি এফৰ লগতো আমাৰ সম্পৰ্কটো ভাল, যিহেতু তেওঁলোক কংগ্ৰেছ বিৰোধী বা কংগ্ৰেছ নেতৃত্বাধীন গঠবন্ধনত বৰ্তমান তেওঁলোক নাই, কিন্তু তেওঁলোক বিধায়িনী দলতহে আমাৰ মিত্ৰ। ৰাজনৈতিক মিত্ৰতা এতিয়াও বি পি এফৰ লগত হোৱা নাই। বি পি এফৰ মুৰব্বী হাগ্ৰামা মহিলাৰী ডাঙৰীয়াই যদি কেন্দ্ৰীয় নেতৃত্বক সাক্ষাৎ কৰে, এই সম্পৰ্কে জনায়, সেইটো মোৰ ক'বলগীয়া একো নাই। কিন্তু মই যিমান দূৰ মোৰ জ্ঞানে ঢুকি পায় যে ইউ পি পি এল আমাৰ ৰাজনৈতিক মিত্ৰ আৰু বি পি এফ আমাৰ বিধায়িনী দলত মিত্ৰ, ইমানখিনিয়ে আজিৰ দিনটোৰ পজিশ্যন সেইটো।
আৰু এই পজিশনটো হাগ্ৰামা মহিলাৰীয়ে কি কৰে কি নকৰে ইয়াৰ লগত আমাৰ কোনো এটা জড়িত নাই। আমাৰ চিন্তাধাৰাবিলাক আমি বদলেনখন আগুৱাই লৈ যাব বিচাৰোঁ আৰু অসম আৰু ভাৰতৰ উন্নয়নৰ যিটো ধাৰা বৈ আছে ইয়াত আমি অংশীদাৰ হ'ব বিচাৰোঁ। গতিকে ৰাষ্ট্ৰ কথা নহয় যিটো নেকি আমি ৰাতিপুৱাৰ পৰা গধূলিলৈকে পাতিব লাগে। ইয়াৰ বাহিৰে বহুত কথা আছে, আমি শিক্ষাটো কেনেকৈ আগুৱাই লৈ যাম, আমাৰ অৰ্থনীতিটো কেনেকৈ আগুৱাই লৈ যাম, আমাৰ এমপ্লয়মেণ্টটো কেনেকৈ আমি বাঢ়িব পাৰোঁ বাঢ়াব পাৰোঁ, এই কথাবিলাক আমি ছিৰিয়াছলি পাতিব লাগে। গতিকে মই তেখেতৰ হাগ্ৰামা মহিলাৰী ডাঙৰীয়ে কি কৰিছে কি কৰা নাই সেইটো লৈ পেলাই ইমানখিনি মানে আপোনালোকৰ আগত আলোচনা কৰিবলৈ মোৰ বেছি ইচ্ছা নাই। মানে মানে নাই এতিয়াতো তেখেতে এম চি এলেও নহয়, মানে কি কয় চিফ নহয়, এম চি এলে হয় কিন্তু দুই বছৰে এছেম্ব্লিত অহা নাই। তো গতিকে দিল্লীত বাহৰ পাতে না কেলকাতাত বাহৰ পাতে না চেন্নাইত পাতে না গোৱাত পাতে কিন্তু তেখেতৰ ওপৰতে ডিপেণ্ড কৰিব। আমি কিন্তু ৰাইজৰ লগত আছোঁ, ৰাইজৰ কাম কৰি থাকিম। 17 বছৰত তেখেতে ৰাইজৰ লগত নাছিলে, কেতিয়াবা মানে ক'ত ক'ত আমেৰিকাত আমেৰিকা ঘূৰি আছিলে আৰু শিলিগুৰিত বহিবলৈ অফিচ কৰিছিলে, এইবিলাকতো আগতে মানুহবিলাকে কৈ আছিলে। গতিকে এতিয়া আৰু আমি কি এক্সপেক্ট কৰিম? গতিকে তেখেতে ক'ত থাকে ক'ত নাথাকে সেইটো আপ টু দেম, আপ টু হিম। বাংলাদেশ